উত্তৰ পূৰ্বাঞ্চল সম্পূৰ্ণৰূপে কংগ্ৰেছ মুক্ত। অষ্টলক্ষ্মীত বৰ্তি থকা শেহৰখন ৰাজ্যটো পতন। উত্থানৰ সময়তো উত্তৰ পূবত মুখ থেকেচা কংগ্ৰেছৰ। বিজেপিৰ লক্ষ্য আছিল কংগ্ৰেছ মুক্ত ভাৰত, সেই সপোন তছনছ হৈ গ'ল এইবাৰৰ পাঁচ ৰাজ্যৰ বিধানসভা নিৰ্বাচনত। বিজেপিৰ হাতৰ পৰা নিৰ্বাচন অনুষ্ঠিত হোৱা আটাইকেইখন ৰাজ্য উদ্ধাৰ কৰিলে কংগ্ৰেছে, কিন্তু এই উৎসাহত চামিল হ'ব পৰা নাই উত্তৰ পূবৰ কংগ্ৰেছ নেতাকৰ্মী। দেশ কংগ্ৰেছ মুক্ত নহ'লেও উত্তৰ পূৰ্বাঞ্চল সম্পূৰ্ণৰূপে কংগ্ৰেছ মুক্ত হৈ গ'ল এই নিৰ্বাচনত। ছিকিমকে ধৰি আঠখন ৰাজ্যৰ একমাত্ৰ মিজোৰামতে উৰি আছিল কংগ্ৰেছৰ পতাকা। 2008 চনৰ পৰা কোনেও মিজোৰামত খুটি লৰাব পৰা নাছিল কংগ্ৰেছৰ, কিন্তু এইবাৰ উত্তৰ পূবৰ শেহৰখন ৰাজ্যটো ভেটি উচন হ'ল দলটোৰ। জোৰামথাংগাৰ মিজো নেশ্যনেল ফ্ৰণ্টে একক সংখ্যাগৰিষ্ঠতা লাভ কৰিছে ৰাজ্যখনত, কিন্তু উত্তৰ পূব কংগ্ৰেছ মুক্ত হ'লেও কংগ্ৰেছৰ কফিনত এই শেহৰটো গজালত বিজেপিৰ কোনো কৃতিত্ব নাই। চৰকাৰ এন ডি এৰ হ'ল বুলি বিজেপিয়ে সন্তুষ্টি ল'ব বিচাৰিলেও কাৰ্যত গেৰুৱা দলটো নিশ্চিহ্ন হৈ গ'ল পাহাৰীয়া ৰাজ্যখনত। কোনোমতে দলটোৱে মিজোৰামত দখল কৰিছে এখন আসন। অভিলেখ সংখ্যক পাঁচবাৰৰ বাবে ৰাজ্যখনৰ মুখ্যমন্ত্ৰী হোৱা লালথান হাওলা এইবাৰৰ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰা দুয়োটা বিধানসভা সমষ্টিতে হাৰি থাকিল। দক্ষিণ চাম্ফাই সমষ্টিত তেওঁ এম এন এফৰ প্ৰাৰ্থীৰ হাতত পৰাজিত হোৱাৰ বিপৰীতে চাৰ্চিপত তেওঁ পৰাজিত হ'ল জোৰাম পিপুলছ ফ্ৰণ্টৰ প্ৰতিদ্বন্দ্বীৰ হাতত। তৃতীয়বাৰৰ বাবে ৰাজ্যখনৰ মুখ্যমন্ত্ৰী হ'বলৈ সাজু হৈছে জোৰামথাংগা। দীঘলীয়া সশস্ত্ৰ সংগ্ৰামৰ অন্তত 1986 চনত মিজো চুক্তি স্বাক্ষৰ কৰি সেই বছৰৰ বিধানসভা নিৰ্বাচনত প্ৰথমবাৰৰ বাবে এম এন এফ চৰকাৰ গঠন কৰিছিল লালডেংগাই। 1998 চনত দুটা কাৰ্যকালৰ বাবে সেই এম এন এফৰে মুখ্যমন্ত্ৰী হৈছিল জোৰামথাংগা, কিন্তু পৰৱৰ্তী দুটা বিধানসভা নিৰ্বাচনৰ অভিজ্ঞতা অত্যন্ত তিক্ততাপূৰ্ণ আছিল তেওঁৰ বাবে। Well, since I'm going to form the government now, my first priority will be three things. One is we are going to impose prohibition of the liquor. Number two is that since the infrastructure of the state is so bad, especially in the field of road construction, we will do the repairing and of the roads, because without road no development can work. দেশৰ আন চাৰি ৰাজ্যত বিজেপি বৰ বেয়াকৈ পৰাজিত হোৱাৰ পিছতো গেৰুৱা দলটোৱে স্বস্তি প্ৰকাশ কৰিব বিচাৰিছে মিজোৰামৰ বাবে। এই ৰাজ্যখনৰ নিৰ্বাচনৰ বিশেষ দায়িত্বত থকা অসমৰ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এখন আসন পোৱাৰ বাবেই উল্লাস প্ৰকাশ কৰিব বিচাৰিছে। টুইটাৰত এয়া মন্ত্ৰী হিমন্তৰ প্ৰতিক্ৰিয়া। ইয়াৰ বিপৰীতে কংগ্ৰেছে মিজোৰামত খোৱা মুখ থেকেচাৰ বাবে দোষাৰোপ কৰিছে ৰাজ্যখনত সৃষ্টি হোৱা অধিষ্ঠান বিৰোধী ঢৌ, য'ত দলটোৱে তিনিখন ৰাজ্যত বিজয়ৰ কৃতিত্ব ৰাহুল গান্ধীক দিয়াৰ বিপৰীতে মিজোৰামত পৰাজয়ৰ বাবে সকলো দুখ জাপি দিছে লালথান হাওলাৰ ওপৰত। মিজোৰামৰ মুখ্যমন্ত্ৰীগৰাকী 20 বছৰ কাল ধৰি তাত মুখ্যমন্ত্ৰী হৈ আছে, অৰ্থাৎ কংগ্ৰেছ দলৰ শাসন 20 বছৰ ধৰি তাত চলি আছিল। মিজোৰাম এখন শিক্ষিত ৰাজ্য, এইবাৰ এটা আঞ্চলিক দলক তেওঁলোকে এটা সুবিধা দিব বিচাৰিছে, ইয়াক আমি আঁকোৱালি লোৱা উচিত। কিন্তু তেওঁলোকক মই ধন্যবাদ দিছোঁ যিহেতু এখন শিক্ষিত ৰাজ্য বিজেপি দলৰ মন্ত্ৰী হিমন্ত বিশ্ব ডাঙৰীয়াৰ প্ৰলোভন স্বত্বেও তাত কিন্তু বিজেপিক তেওঁলোকে স্থান দিয়া নাই, সেইটোৱে এটা ভাল খবৰ। উত্তৰ পূবত এতিয়া কংগ্ৰেছৰ আৰু চৰকাৰ নাই। একেবাৰে নিকট বিধানসভাৰ সাধাৰণ নিৰ্বাচন অৰুণাচলত অনুষ্ঠিত হ'ব আৰু সেয়া হ'ব অহা মে' মাহত লোকসভা নিৰ্বাচনৰ লগত একেলগে। সেই পৰ্যন্ত উত্তৰ পূৰ্বাঞ্চল হৈ থাকিব লাগিব সম্পূৰ্ণৰূপে কংগ্ৰেছ মুক্ত। ৰিপৰ্ট DY365।